हेलो एवरीवन, गुड मॉर्निंग, वेलकम बैक माय यूट्यूब चैनल यास्मीन किचन एंड ब्लॉग। आज मैं बनाब न्यू रेसिपी सरहर सहित भेन्डी। प्रथम मैं भिंडी धुनिया धुई लैसो। कोमल भिंडी आम बहुते नजानू के चाहिए बजार भिंडी कहते जब तर आग तो भांगि जा कोमल भिंडिर आग तो बहुत सोकाले भांगि जाए। इतना मैं भिंडी एक इंची दीघल दीघलक कटि लम। ভিন্ডিখিনি এটা সমান জোখতে কাটি লব। এয়া চাওক, মই ভিন্ডি কাটা হৈ গৈছে। এতিয়া মই পেষ্ট বনাবৰ কাৰণে এটা বিলাহী কাটি লৈছোঁ সৰু সৰুকৈ। এচামুচ সৰিয়হ মই ৰাতিয়ে তিয়াই থৈ দিছিলোঁ। নহৰু লৈছোঁ কেইটামান, পিঁয়াজ লৈছোঁ এটা কাটি, কেঁচা জলকীয়া। এতিয়া মই গোটেইখিনি মিক্সিত পেষ্ট বনাই ল'ম। এয়া চাওক, মোৰ পেষ্ট ৰেডি হৈ গৈছে। যিহেতু পেষ্ট বনাওঁতে পিঁয়াজ দিছিলোঁ, কেৰাহীত পিঁয়াজ নিদিওঁ, পাঁচফোৰণ দি দিছোঁ। এয়া সৰিয়হ তেল। এতিয়া কাটি লোৱা ভিন্ডিখিনি মই ফ্ৰাই কৰি ল'ম। ফিফটি পাৰ্চেণ্ট ফ্ৰাই কৰি ল'ব ভিন্ডিখিনি। এয়া চাওক, ভিন্ডিৰ কালাৰ চেঞ্জ হৈ গৈছে। এতিয়া মোৰ ভিন্ডি ফ্ৰাই হৈ গৈছে, এইখিনি মই প্লেটত এক্সট্ৰাকৈ উঠাই লৈছোঁ। এতিয়া ৰৈ যোৱা কেৰাহীত তেলখিনিৰ লগত আৰু অকণমান তেল দি দিছোঁ। এতিয়া ইয়াতে পেষ্টখিনি দি দিম। পেষ্টখিনি যিমান পাৰে লৰাই থাকিব। এয়া চাওক, এতিয়া ইয়াতে নিমখ দি দিছোঁ হাফ চামুচ, হালধি গুড়ি, অকণমান জলকীয়া গুড়ি দি দিম, জিৰা গুড়ি। এতিয়া পেষ্টখিনি একদম লৰাই থাকিম। পেষ্টখিনি গাঢ়া হৈ গ'লে ইয়াতে অলপ পানী ছিটাই দিব। এয়া চাওক, পানী ছিটিয়াই দি পেলাই লৰাই থাকিব। এয়া মোৰ পেষ্টখিনি গাঢ়া হৈ গৈছে। এতিয়া ইয়াতে মই ফ্ৰাই কৰি লোৱা ভিন্ডিখিনি দি দিম। এনেকৈ এবাৰ বনাই চাওক, যোনে ভিন্ডি ভাল নাপায় তাৰো ফেভৰেট হৈ যাব ভিন্ডি। এয়া মোৰ আকৌ গাঢ়া হৈ গৈছে, ইয়াতে অকণমান পানী ছটিয়াই দিম। এতিয়া মোৰ ভিন্ডি অলমষ্ট হৈ গৈছে, মই গেছটো অফ কৰি দিম। এয়া চাওক, মোৰ ভিন্ডি হৈ গৈছে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত জনাব বুলি কৈছে। থেংক ইউ।